ভয়ংকৰ গৰা খহনীয়াৰ কবলত পৰিছে বৰচলা সমষ্টিৰ ভঁৰাশিঙুৰী আৰু মই বৰ্তমান উপস্থিত আছোঁ বৰচলা সমষ্টিৰ ভঁৰাশিঙুৰীত আৰু ইতিমধ্যে ব্ৰহ্মপুত্ৰ নদীৰ প্ৰচণ্ড গৰা খহনীয়াৰ কবলত পৰি ইয়াৰে কেইবাখনো বাসগৃহ ইতিমধ্যে নদীৰ বুকুত যা যোৱাৰ লগতে তেওঁলোকৰ খেতি বাতি শশ বিঘা খেতি বাতি কৃষিভূমি ইতিমধ্যে নদীৰ বিকুত যা গৈছে আৰু কেমেৰা পাৰ্চন বিষয়ে দেখুৱাব সমগ্ৰ দৃশ্য আচলতে এনেধৰণে এটা যি মছজিদ এতিয়া যাওঁ যাওঁ অৱস্থা আৰু মছজিদটো মছজিদটোলৈ ইতিমধ্যে তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে ভঁৰাশিঙুৰি গাঁওখনলৈ তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে প্ৰতি প্ৰতি বছৰ ইয়াত এনেধৰণে ব্ৰহ্মপুত্ৰ নদীৰ তীব্ৰ গৰাখনীয়াৰ কবলত পৰি ইতিমধ্যে এইসকল লোকে তেওঁলোকৰ নিজৰ ঘৰ বাৰী ইয়াৰ পৰা ভাঙি চিঙি তেওঁলোকে নিৰাপদ স্থানলৈ গতি কৰিছে আৰু ইতিমধ্যে এতিয়াও বৰ্তমান পৰ্যন্ত গৰাসৈন্য অব্যাহত গৰাখন্য নদীখনে গৰাসৈন্য অব্যাহত ৰাখিছে কেমেৰা পিছত বিশ্ব দিশ হৈছে আচলতে এনেধৰণে প্ৰতি বছৰে বছৰ বছৰ ধৰি আচলতে ব্ৰহ্মপুত্ৰ নদী ইয়াত ভয়ংকৰ গৰাসন্য সৃষ্টি কৰিছে এইখন গাঁও আচলতে ইয়াত এতিয়া ঘৰ দুৱাৰ আছে সেইসকল লোকলৈ গাঁওখনলৈ তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে ব্ৰহ্মপুত্ৰ নদীৰ ভয়ংকৰ গৰাখহনীয়া আৰু ইতিমধ্যে ইয়াত এটা চেণ্টাৰ আছিলে এখন বজাৰ আছিলে আৰু ইতিমধ্যে সেই বজাৰ আৰু যিটো চেণ্টাৰ ব্যৱসায়িক যিটো চেণ্টাৰ আছিলে সেই চেণ্টাৰ ইতিমধ্যে নদীৰ পুকুত যা গৈছে আৰু কেইবাখনো বাসগীয় ইতিমধ্যে নদীৰ পুকুত যা গৈছে শশ বিঘা কৃষিভূমি নদীৰ বিকুত যা গৈছে আৰু বৰ্তমান বৰ্তমান এই ব্ৰহ্মপুত্ৰ নদীৰ তীব্ৰ ভয়ংকৰ গৰাখহনীয়াই ইতিমধ্যে এই গাঁওখনলৈ তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে আৰু যিকোনো মুহূৰ্তত হয়তো এই গাঁওখনৰ হয়তো নদীৰ পুকুত কেইবাটাও বাসগীয় ইতিমধ্যে নদীৰ পুকুত যা যাব যা যাব আৰু মই কেমেৰা পাৰ্চন বিশ্বক দেখুৱাইছোঁ আচলতে মই মোৰ লগত আছে কি কব দাদা ইয়াৰ গৰাখিনি আজি চাৰি বছৰ ধৰি এনেকা গৰ কাহিনী ভাঙি আছে আৰু এই যে বান্ধটো যে দিছে ৰাইজে এইটো আমি ৰাইজে অলপ অলপ পইচা উঠাই উঠাই আমি এইটো বাহ দি বান্ধ দিছো তথাপিও ভাঙাটো নপৰে চৰকাৰে আজি চাৰি বছৰ ধৰি আমি কৈ আছো কিন্তু চৰকাৰে আজিলৈকে কোনো কাণমুখ লৰা নাই আৰু আমিও মানে কষ্ট কৰি পেলাই এতিয়া মাটি আমাৰ মেদী পাটা মাটি নদীত খাই গৈ আছে কিন্তু এইটো কাৰণে চৰকাৰে কোনো মানে হাৰ নিদিয়ে চেণ্টাৰ আছিলে ডাঙৰ এটা চেণ্টাৰ আছিলে আমি গোটেইটো ৰাইজ এইটো চেণ্টাৰত আছিলে আৰু বেলেগ বিভিন্ন ধৰণৰ মানুহ আহি পেলাই ইয়াৰ পৰা চব্জি লৈ গৈছে কেতিয়াবা শাক চব্জি লৈ গৈছে এতিয়া মানে এটা দোকানৰ নাই চব ভাঙি নদী চুৰমাৰ কৰি দিছে তথাপিও চৰকাৰে আজিলৈকে কোনো কাণ মোক লৰা নাই নদীবোৰ অঁ বহুত গৈছে বহুত গৈছে মাটি গৈছে ঘৰ দৰ চব গৈছে তাৰপিছত এইফালে খেতি আছিলে হে হাজাৰ হাজাৰ মানুহৰ ঘৰ গৈছে এইফালে ন মানে বহুত এতিয়া আমাৰ মছজিদ আছিল এই মছজিদটো যাওঁ যা অৱস্থাত হৈ গ'ল তথাপিও আজি আজি প্ৰায় দুই মাহ আগতে আকৌ মানে আমি হা এইফালে আমি ৰাইজ লৈ পেলাই মানে কৈছো যে আমি এইটো এটা সহায় কৰক চৰকাৰে আজিলৈকে কাম মোক কৰা নাই আজি তিন বছৰ চাৰি বছৰ আগত বাঁহৰ খুটা দিছো আমি ৰাইজে মিলাই এইটো বাঁহৰ খুটা উঠাই গাড়ী দি দিছো তথাপিও মছজিদটো বাচে বে আচলতে খুটা দিছে সেইটো ৰাইজে ৰাইজে দিছে এইটো কোনো চৰকাৰে কোনো দহ পইচা দিয়া নাই বা জলসম্পদ বিভাগে কোনো ব্যৱস্থা কৰা নাই আৰু যা আগতে ব্যৱস্থা কৰিছিলে কেইটা পকা খুটা দি পেলাই সেই আগত আজি ইয়াৰ পৰা প্ৰায় দুই কিলোমিটাৰ দূৰত খুটি লগাইছে কিন্তু তাতে ঘৰৰ কইনা কমিছে এতিয়া আমাৰ এইফালে লাগিছে হা আগৰ এইটো এইকেইটা মানুহৰ চব ঘৰ দৰ ইয়াতে আছিলে এতিয়া এইকেইটা মানুহ ইয়াৰ পৰা ঘৰ চৰ নদীয়ে লৈ গ'ল এতিয়া সিহঁতে মানে ঠেলা মৰা গৈছে কোনো মানুহে আপোনাৰ এই চিৰা চিৰাদুলি গৈছে কোনোবা গৰু দুবা গৈছে কোনোবা আপোনাৰ এই এই কলাগুছি গৈছে ইয়াৰ পৰা বহুত মানুহ ইয়াৰ পৰা উঠি উঠি কেউৰী কান্দা গৈছে মানে ঠাই নাইকিয়া হৈ গ'ল

বেছিভাগ নিলে অলপ কম ভাগ কমটোৱে আছে এতিয়া আজিলৈকে এতিয়া গড়াসনীয়াৰ কবলত পৰিছে আৰু কিছু উপায় দুই মিটাৰ দূৰতে আচলতে এই যিটো মছজিদ আছে দুই মিটাৰ বা তিনি মিটাৰ দূৰত হ'ব ইয়াৰ পৰা এনেধৰণে এই মছজিদটোৰে এতিয়া মছজিদটোৰ প্ৰতি ভাবুকি আহিছে তৎসত্বেও কিন্তু বা জলসম্পদ বিভাগ বা স্থানীয় বিধায়কগৰাকীয়ে গৰাখনীয়া প্ৰতিৰোধৰ ক্ষেত্ৰত আজি চাই আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ উখাপন হৈছে আৰু এইসকল স্থানীয় লোকসকলে আচলতে এনেধৰণে তেওঁলোকে বাঁহৰ খুঁটিৰে আচলতে গৰাখনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিছে যাতে তেওঁলোকে নিজৰ বা মছজিদটোক আচলতে বচাব পাৰে বা গাঁওখনক বচাব পাৰে ঠিক তেনেধৰণৰ তেওঁলোকে ব্যৱস্থা কৰিছে মই পুনৰবাৰ কেমেৰা পাৰ্চন বিশ্বক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আচলতে এনেধৰণে প্ৰতিদিনে চপৰা চপৰীয়া গৰাহ কৰিছে আৰু ওচৰতে প্ৰায় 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 দহ মিটাৰ দূৰত্বত এতিয়া এই যি গাঁও আছে বা তেওঁলোক যিসকল যি বাসগৃহ আছে সেই বাসগৃহলৈ এতিয়া ইতিমধ্যে ভাবুকি আহি পৰিছে যিকোনো মুহূৰ্তত হয়তো এই ঘৰসমূহ নদীৰ বুকুত যা যাব পাৰে তৎস্বত্বও কিন্তু জলসম্পদ বিভাগে বৰ্তমান পৰ্যন্ত বা গৰাখনীয়া প্ৰতিৰোধৰ ক্ষেত্ৰত কোনো ধৰণৰ স্থায়ী আচলতে ব্যৱস্থা গ্ৰহণ কৰা নাই অনাগত দিনত এইসকল লোকক বা জলসম্পদ বিভাগৰ স্থানীয় বিধায়কগৰাকীয়ে গৰাখ বা ব্ৰহ্মত্ৰৰ যি গৰাখনে প্ৰতিৰোধৰ ক্ষেত্ৰত কেনেধৰণে ব্যৱস্থা কৰি তেওঁলোকক সকাহ প্ৰদান কৰে আৰু সেয়াহে হ'ব লক্ষ্য আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ